আৰু আছে আছে কতে হাই দি দেখা পাইছে নেকি সেইদিনৰ পৰা ধাৰাবাহিকভাৱে আমি অপাৰেশ্যন কৰি আছোঁ। তাৰ পিছত মিল কেইটামানত দুটামান উঠালোঁ আৰু বৃহৎ পৰিমাণৰ কাঠ উদ্ধাৰ কৰিলোঁ। আজি আকৌ পুথিমাৰী এলেকাত অপাৰেশ্যনত গ'লোঁ। গৈ পেলাই তাতে কিছু কাঠ, ভালেখিনি কাঠ উদ্ধাৰ কৰি আনিবলৈ সক্ষম হ'লোঁ। আমাৰ এই ক্ষেত্ৰত আমাৰ চপৰৰ বিষয়ে, চাপৰ চপৰৰ বিষয়ে যথেষ্ট সহায় কৰি আছে। বৰ্তমানলৈকে ছাৰ কিমানমান মূল্যৰ কাঠ জব্দ হৈছে? বৰ্তমানে ধৰক গোটেইখিনি বুলি আপোনাৰ 3-4 লাখ টকা হ'ব আৰু বজাৰ মূল্য হিচাপে। বজাৰ মূল্য হয় আৰু আমি এইটো আগলৈ অবিৰাম চলাই থকাৰ এটা আশা কৰিছোঁ। আজি কাৰ পৰা পাইছে ছাৰ? আজি পুথিমাৰী এলেকাৰ পৰা।